বানর সমান্তরালভাবে রাজ্য জাপানিজ এনকেফেলাইটিসর সংহার তিতাবৰত কিকুৰি কলিয়াবৰত এজনৰ প্ৰাণ গল তিতাবৰত ভয়াবহ ৰূপ ধাৰণ কৰিছে জাপানিজ এনকেফেলাইটিছে তিতাবৰত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু এগৰাকী কিকুৰিৰ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে তিতাবৰৰ লেটিকুজান চাহবাগিচাৰ 17 বছৰীয়া কিশোৰী সোণালী গোৱালাৰ মৃত্যু ঘটে কিশোৰীগৰাকীৰ মৃত্যুৰ পাছতে বাগিচা কৰ্তৃপক্ষৰ ওপৰত জাগৰ খাই উঠিছে সদৌ অসম আদিবাসী মহিলা সন্থাৰ লগতে স্থানীয় লোক তেওঁলোকৰ অভিযোগ বাগিচা কৰ্তৃপক্ষই সময় অনুযায়ী চাফা নকৰে আৱাসিক এলেকাৰ নলা নৰ্দমা সম্বলপুৰীয়া লাইনত এগৰাকী ছোৱালী জাপানী এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ তেওঁ মৃত্যুবৰণ হৈছে আৰু তেওঁ যোৰহাট মেডিকেলতে মৃত্যুবৰণ হৈছে তেওঁলোকৰ বাগানৰ যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকে ইমিডিয়েট স্বাস্থ্য বিভাগৰ লগত কথা পাতি কেনেকৈ ধৰণৰ কথা পাতি তেওঁলোকৰ কথা তেওঁলোকে পাতি ইমিডিয়েট এই নলা নৰ্দমা চাফা কৰাৰ ব্যৱস্থা কৰক আৰু যি ঘৰত মানে ডেথ হৈছে সেই গোটেই লাইনটোত ডি ডি টি ছটিওৱাৰ লগতে কেনেধৰণৰ চাফ চিকুণ পৰিৱেশ এটা কৰিব পাৰি তাৰ ব্যৱস্থা কৰক অন্যথা চনিয়া তাতে বহি নাথাকে কলিয়াবৰ বাসীৰো একেই অৱস্থা কলিয়াবৰত বান পৰিস্থিতিৰ মাজতে এইবাৰ জাপানিজ এনকেফেলাইটিছৰ আতংক কলিয়াবৰৰ সোণাৰী গাঁৱৰ 61 বছৰীয়া সুজিত কুমাৰ চাংবাই বৰুৱাৰ মৃত্যু কিছুদিনৰ পৰা জ্বৰত ভুগি আছিল ব্যক্তিজন গুৱাহাটীত চিকিৎসাধীন থাকোঁতে মৃত্যু সুজিতৰ মঙলবাৰে বিয়লি মৃত্যু হয় সুজিত কুমাৰ চাংবাই বৰুৱাৰ লক্ষণীয় কথাটো হ'ল কলিয়াবৰত আৰু দুজন ব্যক্তি জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে তিতাবৰৰ পৰা অনমল যাদৱ আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট বানৰ সমান্তৰালভাৱে ৰাজ্যত জাপানিজ এনকেফেলাইটিছৰ সংহাৰ তিতাবৰত কিকুৰি কলিয়াবৰত এজনৰ প্ৰাণ গল তিতাবৰত ভয়াবহ ৰূপ ধাৰণ কৰিছে জাপানিজ এনকেফেলাইটিছে তিতাবৰত জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু এগৰাকী কিশোৰীৰ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাতে তিতাবৰৰ লেটিকুজান চাহবাগিচাৰ 17 বছৰীয়া কিশোৰী সোণালী গোৱালাৰ মৃত্যু ঘটে কিশোৰীগৰাকীৰ মৃত্যুৰ পাছতে বাগিচা কৰ্তৃপক্ষৰ ওপৰত জাগৰ খাই উঠিছে সদৌ অসম আদিবাসী মহিলা সন্থাৰ লগতে স্থানীয় লোক তেওঁলোকৰ অভিযোগ বাগিচা কৰ্তৃপক্ষই সময় অনুযায়ী চাফা নকৰে আৱাসিক এলেকাৰ নলা নৰ্দমা সম্বলপুৰীয়া লাইনত এগৰাকী ছোৱালী জাপানী এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ তেওঁ মৃত্যুবৰণ হৈছে আৰু তেওঁ যোৰহাট মেডিকেলতে মৃত্যুবৰণ হৈছে তেওঁলোকৰ বাগানৰ যিবিলাক কৰ্তৃপক্ষ আছে তেওঁলোকে ইমিডিয়েট স্বাস্থ্য বিভাগৰ লগত কথা পাতি কেনেকৈ ধৰণৰ কথা পাতি তেওঁলোকৰ কথা তেওঁলোকে পাতি ইমিডিয়েট এই নলা নৰ্দমা চাফা কৰাৰ ব্যৱস্থা কৰক আৰু যি ঘৰত মানে ডেথ হৈছে সেই গোটেই লাইনটোত ডি ডি টি ছটিওৱাৰ লগতে কেনেধৰণৰ চাফ চিকুণ পৰিৱেশ এটা কৰিব পাৰি তাৰ ব্যৱস্থা কৰক অন্যথা চনিয়া তাতে বহি নাথাকে কলিয়াবৰ বাসীৰো একেই অৱস্থা কলিয়াবৰত বান পৰিস্থিতিৰ মাজতে এইবাৰ জাপানিজ এনকেফেলাইটিছৰ আতংক কলিয়াবৰৰ সোণাৰী গাঁৱৰ 61 বছৰীয়া সুজিত কুমাৰ চাংবাই বৰুৱাৰ মৃত্যু কিছুদিনৰ পৰা জ্বৰত ভুগি আছিল ব্যক্তিজন গুৱাহাটীত চিকিৎসাধীন থাকোঁতে মৃত্যু সুজিতৰ মঙলবাৰে বিয়লি মৃত্যু হয় সুজিত কুমাৰ চাংবাই বৰুৱাৰ লক্ষণীয় কথাটো হ'ল কলিয়াবৰত আৰু দুজন ব্যক্তি জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে তিতাবৰৰ পৰা অনমল যাদৱ আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থইষ্ট